মাননীয় আজি এই সভাত উপস্থিত শিক্ষাগুৰুসকল আৰু মোৰ মৰমৰ বন্ধু বান্ধৱীসকল আৰু মোৰ ভাইটি ভণ্টীসকল, আজি এইখন সভা কিয় অনুষ্ঠিত কৰা হৈছে আমি সকলোৱে জানো। ইয়াত মই কোৱা কোনো প্ৰয়োজন নাই। আজি সঁচাকৈ মনটো দুখ লাগিছে। প্ৰথমতে ঘৰৰ পৰা ওলাই আহোঁতে ভাবিছিলোঁ ইমান এটা পৰিমাণ আছিলে, কিন্তু ইয়াত আহি দেখিছোঁ বুকুৰ মানে ধনটো বেছি হৈ গৈছে। অলপ দুখটো লাগিবই। আজি 3 বছৰ দিন এইখন কলেজতে পঢ়িলোঁ, ভাল লাগিলে। প্ৰথম যেতিয়া এইখন কলেজলৈ আহিছিলোঁ মই, তেতিয়া ভাবিছিলোঁ মই এন্থ্ৰপলজিটো পঢ়িম বুলি ভবা নাছিলোঁ। তেতিয়া মই জুলজিত এডমিশ্যন হ'ম বুলি ভাবিছিলোঁ। কিন্তু যেতিয়া এডমিশ্যন ল'ব ল'লোঁ, তেতিয়া জুলজিত মই এডমিশ্যনটো নাপালোঁ মোৰ অলপ প্ৰব্লেমৰ কাৰণে। তেতিয়া ছাৰে ক'লে তুমি এন্থ্ৰপলজি লৈ লোৱা, এন্থ্ৰপলজিটো বেয়া চাবলৈ নহয় নেকি। এতিয়া সিং ছাৰক দেখিছোঁ, সিং ছাৰ মানে বৰ ডাঙৰকৈ পাগুৰি এটা মাৰি আছে আৰু মানে মই জীৱনত মানে কেতিয়াও এনেকুৱা পাগুৰি মৰা মানুহৰ লগত কথা পতা নাই। ভাবিলোঁ, তাৰপিছত ছাৰলৈ খুব ভয় লাগিলে, মানে কি কৰোঁ কি নকৰোঁ। তেনেকুৱাতে ছাৰেও তেনেকৈ তেনেকুৱা টাইপতে কৈ দিলে, এতিয়া ডাঙৰ মানুহজনৰ কথা পেলাব নোৱাৰি। ক'লোঁ ছাৰ হ'ব, মই এন্থ্ৰপলজিতে লৈ লওঁ, এনেকৈ ক'লোঁ। তাৰপিছত এন্থ্ৰপলজিতে এডমিশ্যনটো ল'লোঁ। তাৰপৰা প্ৰথমতে এনেকৈ ক্লাছ কৰিব আহিলোঁ, প্ৰথমটো ছেমটো প্ৰায় সিং ছাৰে পালে। তাৰপৰা ছাৰে পঢ়াই প্ৰায় বন চনবিলাকৰ কথা পঢ়াই লাগে। মই বোলো এইবোৰ কি পাইছোঁ, মই ছায়েন্সৰ পৰা অহা এটা দিবই আহিছোঁ, তথাপিও অলপ বুজি পাইছোঁ, তথাপিও মানে কিবা অসুবিধা টাইপ লাগিছে, কি পঢ়িম মানে এইবিলাক। তাৰপিছত লাহে লাহে চালোঁ নহয় এইটো ভালে, এইটো ভালেই লাগিলে পঢ়ি পিনি। আৰু যিহেতু আগতে প্ৰায় ফিজিক্স কেমেষ্ট্ৰি এইবিলাক বেছি পঢ়ি থাকিলোঁ, খুব পঢ়িব লাগে। ইয়াত চালোঁ ইয়াত বেছি এটা পঢ়িব নালাগে, ইয়াত যদি অলপ কনচেপ্টো ল'ব পৰা যায় তেতিয়া মানে বস্তুটো আৰু পঢ়িব প্ৰয়োজন নাই, ইমান মানে লিখিব পাৰি একদম, ইমান কষ্টটো ইমান নহ'ব যেন পালোঁ ইয়াত আহি। তাৰপিছত ভালেই লাগিলে যে মই এন্থ্ৰপলজিত তেনেহ'লে ভাল আছে, ইমান এটা মানে মোৰ কষ্ট নহ'ব যেন পালোঁ, তাৰপৰা ভাল লাগিলে। তেনেকৈ মানে ছেকেণ্ড ছেম থাৰ্ড ছেম পালোঁৱেই। তাৰপিছত প্ৰাঞ্জল ছাৰক লগ পালোঁ। প্ৰথম মই আহি পিনি বিপ্লৱ দা সুধিছোঁ, দেই বিপ্লৱ দা, আপুনিটো ইয়াত বহুত দিনৰ পৰা আছে, ইয়াত কেনেকুৱা হ'ব এনেকৈ ক'লোঁ। বিপ্লৱ দাই কৈছে, নাই ইয়াত বোলে তুমি টিচাৰবিলাকক বোলে সকলোকে চবকে একদম ঘৰুৱা এটা পৰিৱেশ পাবা আৰু বহুত ভাল মানে। আৰু বিপ্লৱ দাই ক'লে, তেতিয়া অকণমান সাহস হ'ল মানে। মই ঘৰলৈ যেতিয়া এডমিশ্যনটো লৈছোঁ, মই ঘৰলৈ প্ৰথম মালৈ ফোন কৰিছোঁ, বোলো এনেকৈ মই এন্থ্ৰপলজি বুলি ছাবজেক্ট এটা পালোঁ। মায়ে কৈছে, এইটো কেনেকুৱা ভাল নে বেয়া, পিছত প্ৰব্লেম নহয় এনেকৈ সুধিছে। মই কৈছোঁ, যদি ডিপাৰ্টমেণ্টটো ওলাইছে তেনেহ'লে নিশ্চয় কিবা এটা ভাল কিবা এটা থাকিব, এনেইতো নোলায়, ইমান এখন ডাঙৰ কলেজত এটা ইমান হেৰি আছে, ইয়াত কেলৈ ওলাব এনেকৈ কৈছে। মই বোলো ঠিক আছে, তেনেহ'লে ভালকৈ পঢ়িলোঁ। তাৰপিছত প্ৰথম অৱস্থাত মই মানে খুব কাৰো লগত মানে মানে তাকো চিনি নাপাওঁ, অকল হৈ এনেই আহিছোঁ অলপ মই। তাৰপিছত অকলভাৱে থাকোঁ আৰু মানে বহি পিনি। তাৰপিছত এটা দুটাক এনেকৈ চবকে চিনাকি হ'লোঁ, ভাল লাগিলে। তাৰপৰা লাহে প্ৰথমটো মই ছোৱালী বুলি ক'লে একেবাৰে মানে ছোৱালীবিলাকক আমাৰ ল'ৰা খুব। তাৰপিছত এদিন ঋতুপৰ্ণক লগ পালোঁ, ঋতুপৰ্ণক ক'লোঁ মোক। তাৰপিছত ঋতুপৰ্ণক ক'লোঁ বোলো মোক এটা ক্লাছ সদায় ৰেগুলাৰ ক্লাছ কৰা ষ্টুডেণ্ট এটা লগ হ'লে মোক ভাল হয়। সি ক'লে বোলে মই সদায় ৰেগুলাৰ ক্লাছেই কৰোঁ বুলি। তাৰপিছত তাৰ লগত তেতিয়া ভাবিলোঁ, নাই ইয়াৰ লগত ফ্ৰেণ্ডশ্বিপ কৰাটো মোৰ ইয়াত মানে কিবা এটা লাভ হ'ব বুলি। এনেকৈ মানে ভাল লাগিলে। তাৰপিছত মানে তাৰ লগত ফ্ৰেণ্ডশ্বিপ কৰিলোঁ, পুৰা ভাল ফ্ৰেণ্ডশ্বিপ হ'ল আৰু। এনেকৈ মানে দিনবিলাক পাৰ কৰিলোঁ, গোটেই 3 বছৰতে এটা বহুত ভাল ভাল দিন হিচাপে পাৰ কৰিলোঁ। তাৰপিছত এনেকৈ আৰু দিনবিলাক পাৰ হ'ল। তাৰপিছত ইমানেই ভাল মানে, মই আগতে মই হাইস্কুল কৰিছিলোঁ, মই চিলাপথাৰ, মই চিলাপথাৰ ধেমাজি ধেমাজি চিলাপথাৰ পৰা হয়। হাইস্কুল কৰোঁতে টিচাৰখিনিৰ লগত যিমানখিনি ক্লজনেছ, আৰু মই ইয়াত হাই ছেকেণ্ডেৰী কৰিছিলোঁ ৰাধাকৃষ্ণ একাডেমীৰ পৰা কৰিছিলোঁ, তাতো যিমানখিনি ক্লজনেছ, কিন্তু ইয়াত আহি দেখিলোঁ বহুত ঘৰুৱা পৰিৱেশ, এটা মা দেউতাৰ নিচিনা মানে পৰিৱেশ এটা পাইছোঁ মানে। ইমান ভাল লাগিলে পঢ়ি, ভাল লাগিলে মানে। টিচাৰ্ছখিনি টিচাৰ্ছসকলো যে ইমান মানে কোঅপাৰেট কৰে, যিকোনো এটা বস্তু যদি কিবা এটা নোৱাৰোঁ ডাইৰেক্ট মানে সুধিব ক'ব, এইটো মোক সুধিবা, আৰু কিবা বহুত এটা দিবলৈ হ'লেও ডাইৰেক্ট চবেই ক'ব যে এইটো যিটো নোৱাৰা সেইটো ডাইৰেক্ট আমি মানে ৰুটিন দিম, ইমানখিনি মানে কোঅপাৰেট কৰে ছাৰসকলে।
বহুত ভাল লাগে মানে এইটো কারণে এই এনথ্রোপলজি পড়ি বহুত ভাল লাগে মোক আৰু মানে প্রাঞ্জল স্যার মোক মানে প্রাঞ্জল স্যার মানে সঁচা কথা ক'বলৈ গ'লে বহুতেই ভাল লাগিলে স্যারে মানে মোৰ লগত ইমান এটা ক্লোজনেস সবেই সবেই কয় বোলে স্যার কি তোর ঘরের মানুষ যে তোর লগত ইমান কেলে হেৰি এনেকে কয় সঁচাই স্যারের লগত প্রাঞ্জল স্যারের লগত ইমান ভাল লাগিলে ন মই মানে কেতিয়াও মানে প্রাঞ্জল স্যারক পাহৰিব নোৱাৰো আৰু মাধুৰীমা মেম মোৰ আৰু এটা মাধুৰীমা মেমকো বহুত ভাল লাগিলে মানে যিকোনো কথা মই নিজৰ ঘৰুৱা বাইদেউৰ নিচিনাকৈ মানে শ্বেয়াৰ কৰিব পাৰোঁ বাইদেউৰ লগত সেইটো এটা ভাল লাগিলে আৰু প্ৰণামিতা মেমো ভাল লাগিলে প্ৰণামিতা মেমে এবাৰ আমাৰ মাক মায়ে মানে কথা পাতিলে প্ৰণামিতা মেমৰ লগত মায়ে ভাবিছে ক'ৰ মানুহ মানে প্ৰথমতে মেম বুলি নাজানে তাৰপিছত কথা পাতিলে কথা পাতি মায়ে ভাবিছে মই ছোৱালী ছোৱালী মাক হ'ব নেকি মানসী মেমক আমি অলপ দেৰিকে পাইছো তথাপিও মানসী মেমে যিকোনো কথা মানে কেৰিয়াৰ ক্ষেত্ৰতে হওক যিকোনো ক্ষেত্ৰত হওক ইমান ধুনীয়াকে কৈ দিয়ে যে তোমালোকে এইটো কৰিলে কি হব এইটো ফিউচাৰৰ কাৰণে এইটো কি হব এইটো তোমালোকে কৰা তেতিয়া বেছি ভাল হব পঢ়া চিষ্টেমটো এনেকে পঢ়া এনেকে কৈ দিয়ে এইবিলাক মানে বহুত এটা ভাল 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 লগা এটা মুহূৰ্ত সেইবিলাক কেতিয়াও পাহৰিব নোৱাৰোঁ হয়তো এইখন কলেজৰ পৰা গৈ এনেকুৱা এটা ঘৰুৱা পৰিস্থিতি নাপাম বাহিৰত গৈ পিনি এনেকুৱা ইমান এটা ক্লজনেছো নাপাম চাগে সকলোৱে নিজৰ নিজৰ জীৱনত বিজি হৈ যাব সেইকাৰণে তোমালোকে ষ্টাৰ্টিঙতে যদি প্ৰায় দুঘণ্টাকৈ যদি পঢ়া প্ৰতিদিনে তেতিয়া তোমালোকে এক্সামৰ ওচৰত বেছি পঢ়িব নালাগে খুব বেছি দুঘণ্টা পঢ়িলেই তোমালোকৰ চাফিচিয়েণ্ট হয় আৰু এটা কথা মই ক'বলগীয়া মই যোগ্য হয়নে নহয় নাজানো কিন্তু ইয়াত এটা কথা ক'বলৈ মন গৈছে আজি অলপ দিনৰ আগত আমাৰ এই ডিপাৰ্টমেণ্টৰ মেম মই ইমান এক্সপ্লেইন কৰি নিদিওঁ মেমে মানে এজন ষ্টুডেণ্টে মিছবিহেভ কৰিলে মিছবিহেভ কৰিলে মেমে আহি আমাৰ ডিপাৰ্টমেণ্টত এনেকৈ কৈছে যে এনেকৈ কৈছে এই কথাবোৰ বেয়া লাগিলে কাৰণ তোমালোকে ছাৰ মেমহঁতক যদি ৰেচপেক্ট নিদিয়া তেনেহ'লে এইটো কথা বহুত বেয়া ইয়াত বেছি জুনিয়ৰ্ছখিনি নাই গোটেইখিনি থকা হ'লে কৈও ভাল লাগিলে তোমালোকে যিকেইজন আছা সেইকেইজনে সুধিব ভাল লাগে মা আমাক ঘৰতে সৰুতেই শিকাইছিলে মা দেউতাৰে গালি পৰা বা টিচাৰ্ছসকলে গালি পৰাটো এটা সদায় আশীৰ্বাদ হিচাপে ল'ব লাগে বুলি কৈছিলে কাৰণ যিটো কথা তোমালোকৰ মা দেউতাহঁতে গালি পাৰে বা টিচাৰ্ছসকলে গালি পাৰে সদায় এটা কিবা বেয়া দেখিখিনি গালি পাৰিব সেই কথাটো তুমি সদায় ঠিক কৰিবলৈ চাব লাগে তাৰ বদলি তোমালোকে ছাৰ মেমহঁতক যদি কিবা এটা কথা কৈ পিনি যদি নিজকে উচ্চ সময়ত নিব যোৱা সেইটো কেতিয়াও ভাল বুলি মোক কোনো নাভয় আৰু মই নাজানো এইটো মই ক'ব পৰা যোগ্য হয়নে নহয় কিন্তু সেই কথাটো বহুত বেয়া লাগিলে সেইদিনা মানে মই মানে মোৰ নিজৰে ঘৰত গৈ এনেকুৱা এটা দুখ লাগিছে ন মেমে মানে ক্লাছত থাকি এনেকৈ ক'ব লগা হৈছে বাৰু ষ্টুডেণ্টখিনিক সেইটো কাৰণে এটা বেয়া লাগিলে সেইটো কাৰণে মই আজি স্পেচিয়েলি ঘৰত সেইটো কথা ভাবি আহিছিলোঁ যে এনেকৈ সৰুখিনিক কম সেইটো কথা মই নাজানো মই সেইটো কোৱা মানে যোগ্য হয় নহয় কিন্তু মোৰ মনত যিটো হৈছে সেইটো কৈছোঁ আৰু মোৰ লগৰখিনি চবৰ লগতে ভালেই লাগিলে তোমালোকক ইয়াৰ পৰা পঢ়ি যে ভালকৈ কিবা এটা পৰা আৰু তোমালোকে ডাঙৰ হৈ ডাঙৰ পলাই আৰু মানে এতিয়া যিহেতু আমি এতিয়া বি এছ চি পাছ কৰিম বুলি ধৰিলোঁ চবেই মানে গ্ৰেজুৱেট হ'ম আমি একোজন ডাঙৰ ডাঙৰ মানুহ হ'লোঁ বুলিয়ে ধৰিলোঁ তাৰ তোমালোকে কিবা এটা ভাল কিবা এটা কৰা যাতে ইয়াতে বহি যাতে এৰি নিদিয়ে আৰু কিবা এটা মানে যাতে আমি পিছত লগ পালে এইজন বোলে আমাৰ লগৰ ল'ৰা আছিলে দেই এনেকুৱা ধৰণৰ এনেকুৱা কৰি পেলাই আমি নিজে প্ৰাউড ফিল কৰোঁ সেইটো এটা ভাল লাগিব তেতিয়া গৈ সেইকাৰণে চবকে বেষ্ট উইচেছ আছে বাকী আৰু ইয়াত কিছুমানৰ লগত মোৰ অলপ বেয়াও হ'ব পাৰে বা ভালো হ'ব পাৰে সেইটো কাৰণে মই চৰি বুলি কৈছোঁ প্ৰথম কথা মোৰ চবৰ লগত কৈ দিছোঁ আৰু পাৰিজাতৰ লগত অলপ বেয়া আজি অলপ বেয়া লাগিছে মানে অলপ পাৰিজাতৰ লগত অলপ কিবা এটা হৈছিলে তাৰপাছত কিন্তু আমাৰ চিনচাৰে কয় যিবিলাক এন্থ্ৰোপলজি পঢ়ে সিহঁতি খুব তেলীয়া হ'ব পাৰে বোলে সিহঁতক মানে ইমান ছ'চিয়েল কালচাৰৰ কথা পঢ়ায় বোলে সিহঁতি ইমানেই তেলীয়া বোলে ছ'চাইটিলৈ খুব তেলীয়া হৈ থাকিব পাৰে বোলে সেইটো কাৰণে ইমান এখন ডাঙৰ যিমান ডাঙৰ যিয়ে নহওক লাগিলে
কিন্তু মানে মই গৈ ৰাতিটো ভিতৰতে সব হেৰি কৰি ঠিক কৰি পেলাম মানে প্ৰথম যেতিয়া আহো তেতিয়া মোক বিদ্যুতে খুব কয় মানে কি গাঁৱলীয়া লৰা হয় বুলি কয় মোৰ মানে মোৰ ইমান কাপোৰ কালি পিন্ধা ইমান হেৰি ষ্টাইল নাই বা হাঁহি ধেমালিবিলাক থাকিবই কিন্তু ইয়াৰ মাজতে চিৰিয়াছলি মানে আমি আমাৰ জীৱনৰ আশাবিলাক যেতিয়া পূৰণ কৰিব পাৰোঁ তাৰ বাবে আশীৰ্বাদ ছাৰ বাইদেউসকলে আশীৰ্বাদ কৰে যেন আৰু লগৰ বন্ধু বান্ধৱীসকলো সহায় কৰে যেন আৰু বহুত সহায়ো কৰিলে মইতো প্ৰথমতে আহোঁতে কাকো চিনিও নাপাওঁ কি কৰিম কি নকৰিম একো গমো নাপাওঁ তো চবেই মানে সহায় কৰে এনেকৈ কৰি মানে দিনবোৰ পালে বাকী আৰু একো নাই বাকী চবকে এক্সামৰ কাৰণে বিশেষ বিশেষ কৰিছোঁ আৰু মোৰ জুনিয়ৰখিনি ভালদৰে যেন পাৰ কৰি যায় আৰু পঢ়া শুনাত ভালদৰে মন কৰি বুলি কওঁ আমাৰ কলেজৰ নাম উজ্জ্বল কৰি তাৰ এখন মই মোৰ বক্তব্য সামৰণি মাৰিছোঁ ধন্যবাদ মই কেতিয়া ক'লো বৰ্তমান।